কিছু ঠান্ডুতে সাপ ওলাইছে এপিডি চিয়ালত। হঠাৎ ওয়েবসাইটৰ পৰা অন্তৰ্ধান বহু তথ্য, ফেসবুকৰ পৰাও সকলো ফটো ডিলিট বহু বিষয়াৰ। এপিডি চিয়ালৰ পৰীক্ষা নিৰ্বাচন সমিতিত থকা বহু বিষয়াই ডিলিট কৰিলে নিজৰ ছচিয়েল মিডিয়া একাউণ্টৰ ফটো। আনহাতে এপিডি চিয়ালৰ বিভাগীয় ৱেবছাইটৰ পৰাও ৰহস্যজনকভাৱে নোহোৱা হ'ল বহু তথ্য। 2018ত নিযুক্তি লাভ কৰা সহকাৰী অভিযন্তা আৰু কনিষ্ঠ অভিযন্তাৰ তালিকা ৰহস্যজনকভাৱে নোহোৱা হ'ল এপিডি চিয়ালৰ ৱেবছাইটৰ পৰা। এইজন দীপাংকৰ দিহিঙীয়াই চূড়ান্ত দুৰ্নীতিৰে নিযুক্তি দিছিল বহু অভিযন্তাক। সেই নিযুক্তিৰ পিছতে 2019তো একেই ধৰণে চাকৰি বিক্ৰীৰ বজাৰ খুলিছিল এইজন দীপাংকৰ দিহিঙীয়াই। দিহিঙীয়াৰ এই দুই সংগীক বুধবাৰে 8 ঘণ্টা জেৰা চলোৱাৰ পিছত বৃহস্পতিবাৰে পুনৰ পুৱাৰে পৰা তদাৰকী কোষে জেৰা চলাই দুয়োজনক। এই দুয়োজন ক্ৰমে তেইজিম হাজৰিকা আৰু সঞ্জয় ভৌমিক। এ পি ডি চি এলৰ এই দুই বিষয়াৰ লগতে গুৱাহাটী বিশ্ববিদ্যালয়ৰ অধ্যাপক ডঃ দিলীপ বৰা আৰু প্ৰাক্তন পঞ্জীয়ক হেমন্ত নাথক জেৰা কৰে তদাৰকী কোষে। প্ৰায় 4 ঘণ্টা জেৰাৰ অন্তত যাবলৈ দিয়া হয় বিশ্ববিদ্যালয়ৰ দুয়োগৰাকী লোকক। জেৰাৰ অন্তত সংবাদ মাধ্যমৰ আগত মন্তব্য ডঃ দিলীপ বৰাৰ। ইফালে বিজুলী ভৱনত বৃহস্পতিবাৰে আকৌ অভিযান চলাই তদাৰকী কোষে। পৰীক্ষাৰ 3টাকৈ ফাইল জব্দ কৰে তদন্তকাৰী সংস্থাটোৱে। আনহাতে এই কেলেংকাৰীৰ মাষ্টাৰ মাইণ্ড এইজন দীপাংকৰ দিহিঙীয়াৰ সহযোগী বিশ্বজিৎ গগৈক বুধবাৰে তলব কৰিছিল তদাৰকী কোষে, কিন্তু দ্বিতীয় দিনাও হাজিৰ নহ'ল বিশ্বজিৎ গগৈ। যিকোনো মুহূৰ্ততে গ্ৰেপ্তাৰ হোৱাৰ সম্ভাৱনা সঞ্জয় ভৌমিক আৰু দেৱী হাজৰিকা।